গুড মৰ্ণিং এভৰি ওৱান আজি মই তোমালোকক বিশেষ্য পদ পঢ়োৱাম বিশেষ পদ আৰু ইয়াৰ ভাগসমূহৰ বিষয়ে পঢ়াম তোমালোকে ৰচনা বিচিত্ৰখনৰ পেজ নাম্বাৰ থাৰ্টি থ্ৰী উলিয়াই লোৱা বিশেষ পদ তোমালোকে ইতিমধ্যে পাই আহিছা বিশেষ্য পদ হ'ল যি পদে কোনো নাম বুজায় সেই পদক বিশেষ্যপদ বুলি কোৱা হয় মানে নাম বুজোৱা পদক কি বুলি কোৱা হয় বিশেষ্যপদ বুলি কোৱা হয় তোমালোকে ক্লাছ এইটত ধুনীয়াকৈ পঢ়ি আহিছা এতিয়া আমি ইয়াৰে ভাগসমূহৰ বিষয়ে পঢ়িম বিশেষ্যপ আৰু ইয়াৰ ভাগসমূহ বিশেষ্যপদ কি যি পদে কোনো নাম বুজায় সেই পদক বিশেষ্যপ বুলি কোৱা হয় আৰু এই বিশেষ্যপদকেই প্ৰকাৰৰ পাঁচ প্ৰকাৰৰ জাতি বাচক সংজ্ঞা বা নাম বাচক বস্তু বাচক গুণবাচক আৰু ক্ৰীড়া বাচক বিশেষ জাতিবাচক বিশেষ্য যি বিশ্ব পদে কোনো জাতিৰ নাম বুজায় তাক জাতিবাচক বিশেষ্য বুলি কোৱা হয় মন কৰিবা যি বিশ্ব পদে কোনো জাতিৰ নাম বুজায় তাক জাতিবাচক বিশেষ্য বোলে জাতিবাচক বিশেষ্যৰ দুটা ভাগ আছে এটা হ'ল প্ৰাণী বাচক আৰু এটা অপ্ৰাণীবাচক প্ৰাণীবাচক বুলি কওঁতে কি কি কৰিব মানুহ গৰু ঘোঁৰা বাঘ ঘং মতা তিৰোতা ল'ৰা ছোৱালী ইত্যাদি মানে প্ৰাণ থকা জীৱ থকা অপ্ৰাণিবাচক গছ লতা পৰ্বত পাহাৰ নৈ বিল ইত্যাদি গছ বুলি কওঁতে গোটেই গছ জাতিটোকে বুজোৱা হৈছে কিন্তু এইটো কি অপ্ৰাণিবাচক মানুহ বুলি কওঁতে গোটেই মানুহ জাতিটোকে বুজোৱা হৈছে এইটো কি প্ৰাণিবাচক এতিয়া জাতিবাচক বিশেষৰ দুটা ভাগ আছে এটা হৈছে প্ৰাণীবাচক আৰু আনটো হৈছে অপ্ৰাণীবাচক দুই নম্বৰ ভাগটো হ'ল সংজ্ঞা বা নামবাচক যি বিশেষ পদে ব্যক্তিৰ বা আন কোনো নাম বুজাই তাক সংজ্ঞাবাচক বিশেষ্যপদ বুলি কোৱা হয় ইও প্ৰাণী আৰু অপ্ৰাণীবাচক হিচাপে দুভাগ সংজ্ঞা বাচক বিশেষকাক বোলে নামবাচক বিশেষকাক বোলে যি বিশেষ্যপদে কোনো ব্যক্তি বা আন কোনো নাম বুজায় মানুহৰ নাম বা আন কিবা নাম বুজায় তাক সংজ্ঞা বা নামাবাচক বিশেষ বুলি কোৱা হয় জাতিবাচক বিশেষ্যদৰেও ইয়াৰ দ্ৰাভাগ আছে এটা কি প্ৰাণীবাচক আৰু এটা অপ্ৰাণীবাচক প্ৰাণিবাচক বিশেষ চোৱা ৰাম হৰি যদু মধু নৰনাৰায়ণ অশোক শংকৰদেৱ হজৰত মহম্মদ এলিজাবেথ ইত ইত্যাদি মানে মানুহৰ নাম বুজোৱাবিলাক অপ্ৰাণিবাচক গুৱাহাটী নগাঁও ভাৰত অসম লণ্ডন ৰামায়ণ মহাভাৰত জোন বেলি ব্ৰহ্মপুত্ৰ হিমালয় ইত্যাদি এইবিলাক হৈছে কোনো ঠাইৰ নাম বুজাইছে কোনো বস্তুৰ নাম বুজাইছে এইবিলাক এইবিলাকৰ আকৌ কি এইবিলাক কি বিশেষ অপ্ৰাণিবাচক বিশেষ্য প্ৰাণিবাচক আৰু অপ্ৰাণিবাচক প্ৰাণিবাচকত কি কি কৰিছে অকল মানুহৰ নাম মানুহৰ নাম এইটো উল্লেখ কৰিছে অপ্ৰাণীবাচকক কি কৰিছে কৰিছে গুৱাহাটী মানে ঠাই নামৰ পৰা আদি কৰি ঠাই নামৰ পৰা আদি কৰি কি কি দিছে জোন বেলি ব্ৰহ্মপুত্ৰ হিমালয় ইত্যাদি মানে নাম বুজোৱা বস্তুবিলাক এইবিলাক কি বিশেষ ভাগ কোনটো ভাগত ৰখা হৈছে অপ্ৰাণিবাচক বিশেষ ৰখা হৈছে নাম্বাৰ তিনি ভাগটোলৈ আহোঁ বস্তুবাচক বিশেষ বস্তু বা পদাৰ্থৰ নাম বুজোৱা বিশেষ পদক বস্তুবাচক বিশেষ বুলি কোৱা হয় বস্তু বা পদাৰ্থৰ নাম বুজোৱা বিশেষ পদক বস্তুবাচক বিশেষ পদ বুলি কোৱা হয় যেনে ধান মাহ সৰিয়হ গাখীৰ পানী লোহা দা কটাৰী ভাত মাছ ইত্যাদি কোনো বস্তুৰ নাম বুজোৱা বিশেষ পদক কি বুলি কোৱা হয় বস্তুবাচক যেনে ধান মাহ সৰিয়হ গাখীৰ ইত্যাদি চাৰি নম্বৰ ভাগটোলৈ আহোঁ গুণবাচক বিশিচ্য যি বিশেষ পদে গুণ অৱস্থা আদিৰ নাম বুজায় তাক গুণবাচক বিশিষ্য বুলি কোৱা হয় কোনো বস্তুৰ গুণ অৱস্থা আদিৰ নাম বুজায় যেনে কি কৈছে দয়া ক্ষমা হিংসা ঈৰ্ষা সৌন্দৰ্য মাধুৰ্য বিনয় সাধুতা নম্ৰতা বিদ্যা শিক্ষা ইত্যাদি নাম্বাৰ পাঁচ নম্বৰ ভাগটোলৈ আহোঁ ক্ৰীড়াবাচক বিশ্ব যি বিশেষ্যপদে কি কৰিব ক্ৰীড়া বা কাৰ্যৰ নাম বুজাব তাক ক্ৰীড়াবাচক বিশ্ব বুলি কোৱা হয় ক্ৰীড়া ক্ৰিয়াপদকাক বোলে যি পদে কোনো কাম কৰা বা হোৱা বুজাই তাক ক্ৰিয়াপদ বুলি কোৱা হয় এতিয়া যি বিশ্ব পদে ক্ৰীড়াৰ বা কাৰ্যৰ নাম বুজাব কামটোৰ নাম বুজাব তাক ক্ৰীড়াবাচক বিশষ্য বুলি কোৱা হয় যেনে সাহন কান্দন নাচন ভ্ৰমণ হৰণ ভগন শোৱণ শাৱন শয়ন লালন পালন ইত্যাদি এইবিলাক হৈছে ক্ৰীড়াবাচক বিশচ্য ইয়াৰ বাহিৰেও আৰু এটা ইয়াত দিয়া হৈছে ইয়াৰ বাহিৰেও সময়ৰ নাম বুজোৱা পদবিলাকক আজিকালি কি বুলি কৈছে সুকীয়াকৈ কালবোধক বিশিচ্য বুলি কোৱা হয় সময়ৰ নাম বুজোৱা বিশেশ্যক কালবোধক বিশেষ্য বুলি কোৱা হয় যদিও আমাক ইয়াতে বিশেষ্বপদৰ পাঁচটা ভাগ দিয়া হৈছে আজিকালি বুলি ইয়াত উল্লেখ কৰিছে আজিকালি সুকীয়াকৈকে কি কৰা হৈছে সময়ৰ নাম বুজোৱা পদবিলাকক কালবোধক বিশেষ্য বুলি কোৱা হয় যেনে দিন ৰাতিপুৱা সন্ধ্যা ঘণ্টা মিনিট পল দণ্ড ইত্যাদি এয়া হৈছে বিশেশ্ব পদৰ ভাগসমূহ তোমালোকে পুনৰ পঢ়িবা কিতাপত যিখিনি দিয়া হৈছে সেইখিনি পঢ়িবা আৰু বুজিব চেষ্টা কৰা মই যিখিনি বুজাই দিছোঁ সেইখিনি মন দি শুনিবা নিশ্চয় বুজি পাবা আজিলৈ ইয়াতে এৰিছোঁ থেংক ইউ